নমস্কাৰ পুনৰবাৰ এটি নতুন ভিডিঅ'লৈ মই বংশীবৰে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি মই দেউতাই গৈ আছোঁ এটা জেগালৈ জেগাটোনো কি আপোনালোকে চাগে থাম্বনেলটো চাই ইতিমধ্যে অলপমান হ'লেও অনুমান কৰিব পাৰিছেই গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক আৰু মই আহি পালোহি আৰ্যভট্টা এবাকাস দ্য ব্ৰেইন জিমৰ কঠিয়াতলিৰ চেণ্টাৰত তেওঁলোকে আজি প্ৰি ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেট কৰিছিলে আৰু লগতে তেওঁলোকৰ আজি চাৰ্টিফিকেশ্যন ডে আছিলে আৰু প্ৰি ইণ্ডিপেণ্ডেন্স ডেৰ লগত সংগতি ৰাখি তেওঁলোকে ডান্স ছ'ল' ডান্স আৰু গ্ৰুপ ডান্স কম্পিটিশ্যন অৰ্গেনাইজ কৰিছিলে আৰু তাৰে জাজ হিচাপে মোক ইনভাইট কৰিছিলে মই খুব ভাল ভন্টী এজনী ছ'চিয়েল ৱৰ্কাৰ খুব এজনী ভাল নাৰী হিচাপে মই ক'ব পাৰোঁ তেওঁক আজি আমি ইয়াত পাইছোঁ গৌৰৱ অনুভৱ কৰোঁ সকলোকে চিনাকি কৰাই দিয়াৰ পিছত সকলোকে সম্বৰ্ধনা জনোৱাৰ পিছত তেওঁলোকে তেওঁলোকৰ প্ৰগ্ৰামটো ষ্টাৰ্ট কৰিছিলে আমাৰ নেশ্যনেল এন্থেমৰ সৈতে মেমগৰাকীয়ে বহুত সুন্দৰ এটা স্পীচ দিলে তাৰপিছতে আৰম্ভ হৈ গ'ল ছ'ল' ডান্স কম্পিটিশ্যন সৰু সৰু ল'ৰা ছোৱালীখিনি ইমান ধুনীয়া নাচিছে আৰু তেওঁলোকে কষ্টিউমৰ পৰা আদি কৰি গান ছিলেকশ্যন তেওঁলোকৰ এক্সিকিউশ্যন বহুত বেছি ধুনীয়া হৈছে তেওঁলোকে জাষ্ট স্কুল গৈছেহে আৰু ইমান ধুনীয়া পাৰফৰ্ম কৰিছে সকলোৱে আৰু মই ছ'চিয়েল মিডিয়াত আৰ্যভট্টা আবাকাস দ্য ব্ৰেইন জিমৰ এটা শ্বৰ্ট ভিডিঅ' আপলোড কৰিছিলোঁ আৰু তাতে মোক বহুতে মানে ইনবক্সত সুধিছিলে চেণ্টাৰসমূহ ক'ত ক'ত আছে গতিকে মই এবাৰ কৈ দিব বিচাৰিছোঁ চেণ্টাৰসমূহ ক'ত ক'ত আছে আৰ্যভট্টা আবাকাস দ্য ব্ৰেইন জিমৰ চেণ্টাৰসমূহ আছে নগাঁও কঠিয়াতলি কামপুৰ আৰু বোকাজানত কঠিয়াতলিৰ চেণ্টাৰটো আছে কঠিয়াতলি জাতীয় বিদ্যালয়ত কামপুৰৰ চেণ্টাৰ আছে ডেফোডিল ইংলিছ স্কুলত বোকাজানৰ চেণ্টাৰ আছে সুকানি হাই স্কুলত আৰু আৰ্যভট্টা আবাকাস দ্য ব্ৰেইন জিমৰ নগাঁৱৰ চেণ্টাৰ হৈছে দ্ৰোণাচাৰ্য ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত আটাইকেইটা চেণ্টাৰতে এতিয়া এডমিশ্যন হৈ আছে আৰু আপোনালোকেও যদি বিচাৰে আপোনালোকৰ ল'ৰা ছোৱালীক আবাকাসৰ স্কুলত এডমিশ্যন দিবলৈ তেনেহ'লে আজিয়ে যোগাযোগ কৰক আৰ্যভট্টা আবাকাস দ্য ব্ৰেইন জিমৰ এই নম্বৰত 9101738167 ইয়াত অকল ষ্টুডেণ্টক ট্ৰেইনে নকৰে ইয়াত ষ্টুডেণ্টক এগৰাকী সফল মানুহ কেনেকৈ হ'ব পাৰে তাৰ বিষয়েও জ্ঞান দিয়ে
দীপাঞ্জলি বাৰ লগতে আৰ্যভট্ট এবাকাস দ্য ব্ৰেইন জিমৰ সকলো সদস্যকে অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ তেওঁলোকৰ এই অনুষ্ঠানলৈ মোক ইনভাইট কৰাৰ বাবে আৰু লগতে দেউতাকো ইমান মৰম দিয়াৰ বাবে সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ তেওঁলোকৰ লেভেল ওৱানৰ আজি চাৰ্টিফিকেশ্যন ডে আছিলে আৰু চাৰ্টিফিকেট মোৰ দেউতাৰ হাতে দিয়ে দিয়াইছে যোনটো মোৰ বহুত বেছি ভাল লাগিছে আৰু এতিয়া মই আপোনালোকক দেখুৱাম আৰ্যভট্ট এবাকাস দ্য ব্ৰেইন জিমৰ ষ্টুডেণ্টছখিনিক তেওঁলোকে কেনেকৈ ট্ৰেইন কৰে মই এটা ভিডিঅ' আগবঢ়াইছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব সকলোখিনি অনুষ্ঠান সুকলমে হোৱাৰ পিছত এতিয়া আছিলে ডান্স কম্পিটিশ্যনৰ ৰিজাল্টৰ সময় আৰু দীপাঞ্জলি বাই ডান্স কম্পিটিশ্যনৰ ৰিজাল্টসমূহ এনাউন্স কৰি আছে আৰু তেওঁলোকে বিচাৰিলে যে মই মোৰ হাতেৰে ষ্টুডেণ্টছখিনিক যোনখিনি পাৰ্টিচিপেণ্টছ আছিলে তেওঁলোকক চাৰ্টিফিকেট দিওঁ বহুত সুন্দৰ সময় পাৰ কৰিলোঁ আৰ্যভট্ট এবাকাস দ্য ব্ৰেইন জিমৰ কঠিয়াতলীৰ চেণ্টাৰত আৰু মই সম্পূৰ্ণ ডিটেইলছ মোৰ ডেছক্ৰিপশ্যনত মই দি দিছোঁ আপোনালোকে আজিয়েই যোগাযোগ কৰক আৰ্যভট্ট এবাকাস দ্য ব্ৰেইন জিমৰ চেণ্টাৰসমূহত আৰু মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিলে মই আপোনালোকক লগ পাম মোৰ অন্য এটি ভিডিঅ'ত